বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আপুনি হতাশাত ভুগিছে নেকি? যদিহে হতাশাত ভুগিছে অথবা মানসিক অশান্তিত ভুগিছে, তেনেহ'লে আপোনাক সহায় কৰিব অসম চৰকাৰে। অসম চৰকাৰে এই সন্দৰ্ভত ইতিমধ্যে এটা হেল্পলাইন নম্বৰ মুকলি কৰিছে। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত আত্মহত্যাৰ দৰে ঘটনা সংঘটিত হৈছে আৰু বিভিন্ন সময়ত ৰাজ্যখনত শেহতীয়া পৰিস্থিতিসমূহৰ বাবে বহু লোক হতাশ হৈ পৰিছে। কোনোৱে যদি চাকৰি হেৰুৱাইছে, কোনোৱে নিজৰ বিভিন্ন ধৰণৰ ব্যক্তিগত সমস্যাৰ বাবে হতাশাৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু সেইসকল লোকক এতিয়া সহায় কৰিবৰ বাবে অসম চৰকাৰে এটা হেল্পলাইন মুকলি কৰিছে, যিটো হেল্পলাইনৰ জৰিয়তে মনোৰোগ বিশেষজ্ঞই আপোনাক কৰিব পৰিচৰ্যা আৰু আপোনাৰ মনৰ অশান্তি দূৰ কৰিব, সেই হতাশা দূৰ কৰিব। অসম চৰকাৰে সেই সুবিধা ইতিমধ্যে লৈ আহিছে আৰু আপোনাৰ পৰিচয় গোপনে ৰখা হ'ব এই নম্বৰত যোগাযোগ কৰাৰ পাছত। এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। হতাশাত আপুনি ভুগিছে নেকি? যদিহে আপুনি হতাশাত ভুগিছে, তেনেহ'লে অসম চৰকাৰে আপোনালৈ এটা সুবিধা লৈ আহিছে। আৱেগিকভাৱে বিচলিত হৈ পৰা লোকসকলক এতিয়া কিছু সকাহ দিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছে অসম চৰকাৰে। মানসিকভাৱে ভাগি পৰিলে এতিয়াৰ পৰা চিন্তাৰ কাৰণ নাই, কিয়নো ৰাজ্য চৰকাৰে মুকলি কৰিছে এটা হেল্পলাইন নম্বৰ, নেশ্যনেল চাইক'ছ'চিয়েল হেল্পলাইন নম্বৰ মুকলি কৰা পৰিলক্ষিত হৈছে আৰু আপুনি যোগাযোগ কৰিব পাৰে 08046111007 নম্বৰত। বিপদৰ সময়ত আপোনাৰ সাৰথিৰূপে সাহস দিব বিশেষজ্ঞই আৰু সম্পূৰ্ণ গোপনে ৰখা হ'ব আপোনাৰ পৰিচয় আৰু জটিল পৰিস্থিতিত পৰি দিগবিদিক হেৰুওৱা লোকৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে। যিকোনো সময়ত প্ৰয়োজনীয় লোকে বিনা দ্বিধাই ফোন কৰিব পাৰিব বিশেষজ্ঞক। আপোনাৰ পৰিচয় ৰখা হ'ব গোপনে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যখনত সংঘটিত হৈ থকা পৰিস্থিতিসমূহৰ বাবে কেইবাটাও আত্মহত্যাৰ দৰে ঘটনা সংঘটিত হৈছে। বিভিন্ন সময়ত জটিল পৰিস্থিতিত পৰি দিগবিদিক হেৰুৱাই পেলাইছে এইসকল লোকে আৰু জটিল পৰিস্থিতিত দিগবিদিক হেৰুৱাই পেলোৱা লোকসকলৰ বাবে লৈ অহা হৈছে এটা বিশেষ হেল্পলাইন নম্বৰ, নেশ্যনেল চাইক'ছ'চিয়েল হেল্পলাইন নম্বৰ মুকলি কৰিছে ৰাজ্য চৰকাৰে। আপুনি যোগাযোগ কৰিব পাৰে এটা বিশেষ নম্বৰত, যিটো নম্বৰক লৈ ইতিমধ্যে চৰ্চা আৰম্ভ হৈছে। এই মুহূৰ্তত ষ্টুডিঅ'লৈ আহিবলৈ চেষ্টা কৰিম। মই টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাম, মাই গভটোৱে ইতিমধ্যে এখন বিশেষ পত্ৰ, এটা বিশেষ ভিডিঅ' প্ৰকাশ কৰিছে য'ত এটা নমুনা দিয়া হৈছে আপুনি কেনেদৰে বিশেষজ্ঞৰ লগত কথা পাতিব। সেই সন্দৰ্ভত বিস্তৃত তথ্য লৈ আহিম, মই ইয়াত দেখুৱাবলৈ চেষ্টা কৰিম। মাই গভটোৱে ইতিমধ্যে আজিৰ দিনটোত প্ৰকাশ কৰিছে এখন বিশেষ পত্ৰ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে, য'ত স্পষ্টকৈ উল্লেখ কৰা হৈছে আপুনি কি ধৰণে কথা পাতিব বিশেষজ্ঞৰ লগত। সেই সন্দৰ্ভত বিস্তৃত তথ্য লৈ আহিছোঁ। যদিহে আপুনি হতাশাত ভুগিছে, তেনেহ'লে ইয়াত এটা টোল ফ্ৰী নম্বৰ দিয়া হৈছে 08046111007 নম্বৰত কল কৰিবলৈ অসম চৰকাৰে ইতিমধ্যে আহ্বান জনাইছে। আপুনি এই নম্বৰত যদিহে কল কৰে, যদিহে আপুনি হতাশাত ভুগিছে, দিগবিদিক হেৰুৱাই পেলাইছে, তেনেহ'লে এই নম্বৰত ফোন ৰিচিভ কৰিব এগৰাকী বিশেষজ্ঞই আৰু বিশেষজ্ঞগৰাকীয়ে আপোনাৰ জটিল পৰিস্থিতিত আপোনাৰ সাৰথিৰূপে থিয় দিব। আৰু এই কথা আপুনি হোৱাটছএপ যোগেও কথা পাতিব পাৰিব অথবা এই নম্বৰত আপুনি পোনপটীয়াকৈ ফোন যোগেও কৰিব পাৰিব, আপোনাক সম্পূৰ্ণ সঁহাৰি দিব। টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত এটা নমুনা দেখুৱাইছোঁ। এই নমুনাটো ইতিমধ্যে এই নমুনা ভিডিঅ' প্ৰকাশ কৰিছে অসম চৰকাৰৰ ফেচবুক পেজত, মাই গভ ফেচবুক পেজত ইতিমধ্যে এই কথা উল্লেখ কৰা হৈছে। তাৰ পাছতেই কেনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে সেই সন্দৰ্ভতো লৈ আহিছোঁ বিস্তৃত তথ্য। ইয়াতে এটা নমুনা দিয়া হৈছে, আপুনি যদিহে হতাশাত ভুগিছে, বিপদত পৰি দিগবিদিক হেৰুৱাই পেলাইছে, তেনেহ'লে অসম চৰকাৰে এইটো এটা নম্বৰ মুকলি কৰিছে। এই নম্বৰত কল কৰিবৰ বাবে আহ্বান জনাইছে। শেহতীয়াকৈ বিভিন্ন ধৰণৰ অপৰাধজনিত ঘটনা সংঘটিত হৈছে। হতাশাত ভুগি বহু লোকে আত্মহত্যাৰ পথ পৰ্যন্ত বাছি ল'বলগীয়া হৈছে। ৰাজ্যখনত শেহতীয়াকৈ তেনে বহু ঘটনা সংঘটিত হোৱাৰ বাবে এতিয়া ৰাজ্য চৰকাৰ সষ্টম হৈ পৰা পৰিলক্ষিত হৈছে। তাৰ পাছতেই যদিহে আপুনি এই নম্বৰত যোগাযোগ কৰে, তাৰ পাছত আপুনি ভাবিবলগীয়া কিছুমান সমস্যাই দেখা দিব পাৰে। সেই সমস্যাসমূহৰ কথাটো এক নমুনা মেছেজৰ জৰিয়তে বুজাই দিয়া পৰিলক্ষিত হৈছে। আপুনি যদিহে বিশেষজ্ঞগৰাকীক আপোনাৰ সমস্যাটোৰ কথা কয়, তেতিয়া আপোনাৰ মনত এটা দ্বিধাবোধ অহাটো স্বাভাৱিক। তাৰ পাছতেই সেই দ্বিধাবোধটো হৈছে, কিন্তু মানুহে যদি মোক সন্দেহৰ চকুৰে চায় তেতিয়া কি হ'ব, তেনেধৰণৰ এটা প্ৰশ্ন ইয়াত উল্লেখ কৰা হৈছে। তাৰ পাছতেই তাৰ সমাধানটো দিয়া হৈছে, আপুনি এজন মনোৰোগ বিশেষজ্ঞৰ লগত কথা পতাটো উচিত হ'ব আৰু এই আপোনাৰ সকলোবোৰ নথি পত্ৰ অথবা আপোনাৰ সকলোবোৰ পৰিচয় ইয়াত গোপনে ৰখা হ'ব বুলি ইতিমধ্যে উল্লেখ কৰিছে অসম চৰকাৰে। আৰু শেহতীয়াকৈ সংঘটিত এনে বহু ঘটনাৰ আজিৰ
সাক্ষী হিচাপে এতিয়া অসম চৰকাৰে এনেবোৰ ঘটনা ৰোধ কৰিবৰ বাবে শেহতীয়া কিছু সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেই সিদ্ধান্তসমূহ গ্ৰহণ কৰি এই হেল্পলাইন নম্বৰ মুকলি কৰা পৰিলক্ষিত হৈছে। ৰাজ্যখনত শেহতীয়াকৈ এনে বহু ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাসমূহক ৰোধ কৰিবৰ বাবে অসম চৰকাৰে এই নম্বৰ মুকলি কৰিছে আৰু এই নম্বৰ মুকলি কৰাৰ পাছতে এতিয়া বহুলোকে এই নম্বৰত পোনপটীয়াকৈ যোগাযোগ স্থাপন কৰিব পাৰিব আৰু বিপদত পৰি দিগ বিদিক হেৰুৱা লোকৰ বাবে এইটো এটা খুবেই ভাল খবৰ।